নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল হেলদি হোমলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে আজি আপোনালোকক কিছুমান গুৰুত্বপূৰ্ণ কথা জনাবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে যেন মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো অন কৰি দিয়ে যাতে নেক্সট আহিবলগীয়া ভিডিঅ'বোৰ যাতে অতি সহজতে পাই যায়। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ ওচৰত পালেং শাকৰ কিছুমান গুণাগুণৰ বিষয়ে জনাবলৈ বিচাৰিছোঁ। পালেং শাকৰ কিছুমান আচৰিত উপকাৰিতাসমূহ জানিলে আপোনালোকে আচৰিত হ'ব। আহকচোন এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাওঁ যে পালেং শাকৰ পৰা কি কি উপকাৰ হয়। পালেং শাকত ইমানবোৰ উপকাৰী পুষ্টিকৰ উপাদান থাকে যিয়ে আমাৰ শৰীৰক বহু ৰোগৰ পৰা আঁতৰাই ৰাখিব পাৰে। সেই উপকাৰিতাসমূহ যেনেকুৱা শৰীৰৰ যিকোনো ৰোগেই হওক বা পেটৰ চৰ্বি কম কৰিব বিচাৰিলে সকলোতে সেউজীয়া পাতৰ শাক পাচলি খোৱাটো বাঞ্ছনীয়। এই শাক পাচলিবোৰৰ ভিতৰত পালেং শাককো অতি স্বাস্থ্যকৰ বুলি গণ্য কৰা হয়। কোৱা হয় যে আপোনাৰ পেটত পালেং শাক থাকিলে কেতিয়াও আওকাণ কৰাৰ ভুল নকৰিব, কাৰণ পালেং শাকত ইমানবোৰ উপকাৰী পুষ্টিকৰ উপাদান থাকে যিয়ে আমাৰ শৰীৰক বহু ৰোগৰ পৰা আঁতৰাই ৰাখিব পাৰে। সেই উপকাৰিতাসমূহ হ'ল যেনে পালেং শাকত ভিটামিন এ, ভিটামিন চি আৰু ফলেট থাকে যিবোৰে শৰীৰক শক্তি উৎপাদন কৰাত সহায় কৰে। পালেং শাকত আঁহ আৰু পুষ্টিকৰ উপাদান থাকে যিয়ে আপোনাৰ পাচন তন্ত্ৰক সহায় কৰে। পালেং শাকত ভিটামিন এ থাকে যিয়ে আভ্যন্তৰীণ আৰু বাহ্যিক পৰিৱেশৰ পৰা অহা বহুতো সংক্ৰমণৰ পৰা ৰক্ষা কৰে। পালেং শাকত কেলচিয়াম, মেগনেছিয়াম, ভিটামিন কে থাকে যিয়ে হাড়ৰ শক্তি আৰু স্বাস্থ্যৰ বৃদ্ধি কৰে। পালেং শাকত আঁহ আৰু ভিটামিন এ থাকে যিয়ে আভ্যন্তৰীণ পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰখাত সহায় কৰে। পালেং শাকত থকা আঁহ আৰু এন্টি অক্সিডেণ্টে তেজত চেনিৰ পৰিমাণ স্থায়ীভাৱে উচ্চ হোৱা নিয়ন্ত্ৰণত সহায় কৰিব পাৰে। পালেং শাকত প্ৰচুৰ পৰিমাণে এন্টি অক্সিডেণ্ট থাকে যিয়ে কোষৰ স্বাস্থ্য বজাই ৰখাত সহায় কৰে। পালেং শাকত থকা ফলেটে মানসিক স্বাস্থ্য উন্নত কৰাত সহায় কৰিব পাৰে আৰু স্নায়ুতন্ত্ৰৰ ভাৰসাম্য ৰক্ষা কৰাত সহায় কৰে। পালেং শাকত পটাছিয়াম থাকে যিয়ে ৰক্তচাপ নিয়ন্ত্ৰণত সহায় কৰিব পাৰে। পালেং শাকত লুটিন আৰু জিঅক্সান্থিন থাকে যিয়ে চকুৰ স্বাস্থ্য বৃদ্ধি কৰে আৰু ইউভি বিকিৰণৰ পৰা ৰক্ষা প্ৰদান কৰে। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই জনাব বিচাৰিছোঁ যে আপোনালোকে যিসকলে পালেং শাক নাখায় বা ভাল নাপায় আপোনালোকে নিশ্চয় পালেং শাক খাবলৈ চেষ্টা কৰক আৰু স্বাস্থ্যটো ভালে ৰাখক। ধন্যবাদ। ভিডিঅ'টি চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'টো চাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো দবাই দিব। ধন্যবাদ।